हेलो एवरीवन आज एटा मैं कसु भाजी रेसिपी लै आहिलु आशा करू भिडिओटो चाय भाल पाबो एया लैछु नल कसु आरो आदा नहरु केसा जलकिया आरो प्याज ललु आरो नल कसुखिनि मै सुस कुसाय धुनियाके धुइ पखालि ललु आरो होरो होरोके काटिउ ललु आरो केहिखत पाति ताते दिदि मै मिठा तेल आरो मिठा तेलखिनि अकन पका लगते तीन पाच पुरन फुकान जलकिया दुटा आरो होरो होरो साइजर तीनटा मै तेजपात दिसु आरो एखिनि फुटा लगते मै दिदिम तात प्याज আৰু পিঁয়াজখিনি অকণমান ভাজি ল'ম আৰু কচুটো একেবাৰে চিম্পুলকৈ বনাম আৰু এইখিনি মোৰ ভজা হৈ গৈছে পিঁয়াজখিনি আৰু ইয়াতে দি দিম কচুখিনি আৰু কচুখিনি দিয়াৰ লগতে কেৰাহীটো পূৰা ফুল হৈ যাব গৈছেগৈ আৰু এইখিনি তাতে অকণমান নিমখ দি দিম নিমখ দি ঢাকি দিম আৰু এইখিনি যেতিয়া অলপ জহি যাব আৰু যিসকলে কচু ভাজি বনাবলৈ ভয় কৰে বা খাবলৈ ভয় কৰে তেওঁলোকৰ কাৰণে চাগে ভিডিঅ'টো চাই সুবিধা হ'ব শেষলৈকে চাই গৈ থাকিব আৰু এইখিনি মই দুই পা তিনি মিনিটৰ কাৰণে ঢাকি ৰাখিছিলোঁ আৰু কমি গ'ল দেখিছেনে আৰু সেনেকুৱাতে মই লৰাই ল'লোঁ আৰু লৰাই লৈ ইয়াতে দি দিম মই হালধি পাউডাৰ আৰু হালধি পাউডাৰখিনি দি তাতে দি দিম মই আদা নহৰু আৰু জলকীয়া পেষ্টটো আদা নহৰু জলকীয়া পেষ্টটো মই অলপ সৰহকৈ বটি ৰাখোঁ যিহেতুকে মই ফ্ৰিজত ৰাখি দিওঁ আৰু যদি মই পিছত চব্জি বনাওঁ তাত দিব পাৰোঁ আৰু এইখিনি ভালকৈ লৰাই লৈ ঢাকি ঢাকি ভাজি থাকিম আৰু এইখিনি মোৰ ভজা হৈ গ'ল আৰু এইখিনি অকণমান লৰাই ল'ম আৰু দেখিছেনে কালাৰটো ইমান ধুনীয়া হৈছে আৰু কচু ভাজিটো একেবাৰে চিম্পুলকৈ বনাইছোঁ আপোনালোকে বিচাৰে ইয়াত এইটো দালিৰ লগতো বনাই খাব পাৰে কচুটো একেবাৰে নধৰে আৰু ইয়াতে শেষত অকণমান জালুকৰ গুড়ি ছটিয়াই আমাৰ ৰেডি হৈ গ'ল আৰু এইখিনি মই বাতি এটাত নমাই ল'ম আৰু কচু ভাজিখন গৰম ভাতৰ লগত পৰিৱেশন কৰিবলৈ একেবাৰে ৰেডি হৈ গ'ল আৰু গৰমে গৰমে ভাতৰ লগত খাবলৈ বহুত টেষ্টি লাগে আৰু আপোনালোকে যদি এনেকৈ কচু ভাজি বনাই খাই চোৱা নাই তেনেহ'লে খাই চাবচোন বহুত ধুনীয়া লাগে আৰু কচু ভাজিখন মিঠা হৈ পৰে তেনেহ'লে ফ্ৰেণ্ডছ মোৰ যদি ভিডিঅ'টো আপোনালোকে প্ৰথমবাৰ চাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ ঘৰৰ পৰিয়ালৰ মাজত ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবচোন আৰু শেষত এটা লাইক দিব নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব